নমস্কাৰ। অসমীয়া ছাত্ৰ-ছাত্ৰীৰ বাবে কোডিং স্কুল। কথাখিনি হ'ল এনেকুৱা যে আমাৰ আপোনাৰ সৰ্বানন্দ দাদাৰ যিখন চৰকাৰ আহিল, মেট্ৰিক পৰীক্ষা বা হায়াৰ ছেকেণ্ডেৰীত যিখিনি ল'ৰা ছোৱালীয়ে ভাল ৰিজাল্ট কৰিলে তেওঁলোকক কম্পিউটাৰ দিয়া হ'ল। তাৰ আগতে তৰুণ গগৈয়ে কম্পিউটাৰ দিছিলে। এতিয়া কথা হ'ল কি কম্পিউটাৰখিনি কিয় দিয়া হৈছিল? আপুনি ল'ৰা ছোৱালীয়ে কম্পিউটাৰ শিকিব, আমাৰ কেৰিয়াৰ ভাল হ'ব। আজিকালিতো যিকোনো ষ্ট্ৰীমতে হওক কম্পিউটাৰ লাগে। নন কম্পিউটাৰ ৰিলেটেড মানে চাকৰি হ'লেও আপোনাক কম্পিউটাৰ এখন চাৰ্টিফিকেট বিচাৰে এনেকুৱা। আৰু কম্পিউটাৰটো হ'ল আপোনাৰ প্ৰফেচনেল নলেজ, টেকনিকেল। ত' তাত চাৰ্টিফিকেটখনটো ভেলু থাকেই, কিন্তু তাৰ উপৰি বেছি ভেলু থাকে আপোনাৰ কিমানখিনি নিজে জানে। এতিয়া চৰকাৰে ল'ৰা ছোৱালীখিনি শিকক বুজক বুলি কম্পিউটাৰ দিলে, কিন্তু ল'ৰা ছোৱালীবিলাকে কি কৰে আপোনাৰ চিনেমা চাই, ইউটিউব, গেম খেলে, বৰ বেছি কম্পিউটাৰ কাম কৰিলে পেইণ্ট কৰিব, ফটোশ্বপ কৰিব এইবিলাক। এইখিনিতো হ'ল আপোনাৰ DTPৰ কাম। ত' তাততো কোনো কম্পিউটাৰ শিকা নিশিকাৰ লগত কোনো সম্পৰ্ক নাই আচলতে। কোনোবাই যেতিয়া কয় যে মোৰ ল'ৰাটোৱে কম্পিউটাৰ জানে, মোৰ ছোৱালীজনীয়ে কম্পিউটাৰ জানে, তাৰ অৰ্থটো এনেকুৱা নহয় যে সি কম্পিউটাৰত পেইণ্টিং কৰিব জানে, কম্পিউটাৰতে আপোনাৰ ৱৰ্ডত টাইপ কৰি কিবা এটা লিখিব জানে। এইখিনি আচলতে কম্পিউটাৰ শিকাৰ ভিতৰত নপৰে। কম্পিউটাৰ লিটাৰেট মানে কম্পিউটাৰ চলাব জানে, কিন্তু একচুৱেলি কম্পিউটাৰ জানে বুলি ক'লে যিটো বুজা যায় তাত এইটো নপৰে। ত' মোৰ আপোনাৰ আজি 12 বছৰ হ'ল আন্তঃৰাষ্ট্ৰীয় যিটো কয় আপোনাৰ MNC, মাল্টিনেশ্যনেল কোম্পানী, তাত চাকৰি কৰি আছোঁ আজি 12 বছৰ। আৰু মই কম্পিউটাৰ ইঞ্জিনিয়াৰ, প্ৰগ্ৰেমিং কৰোঁ। মই ভাবিলোঁ কি এই আমাৰ অসমীয়া ল'ৰা ছোৱালীখিনি সুবিধা হোৱাকে কম্পিউটাৰ কিছুমান ভিডিঅ' বনাওঁ। মোৰ ভিডিঅ'খিনি সৰু সৰু ভিডিঅ' কিছুমানে বনাম। ভিডিঅ'খিনি যদি ল'ৰা ছোৱালীবিলাকে চাই গৈ থাকে, এমাহ ডেৰ মাহৰ ভিতৰত তেওঁলোকে শিকিব পাৰিব প্ৰগ্ৰেমিং। আৰু প্ৰগ্ৰেমিং এবাৰ শিকাৰ পিছত আপোনাৰ যেতিয়া এক্সপাৰ্ট হ'ব, দৰমহা আপোনাৰ 80,000ৰ পৰা আৰম্ভ কৰি 2 লাখ 3 লাখ টকালৈকে হয়তো বেছিও পাব পাৰে। এইটো হ'ল আপোনাৰ কেৰিয়াৰ অপচনছ। গতিকে তাৰ কাৰণে আপোনাক কি লাগিব? আপোনাক একো নালাগে, কম্পিউটাৰ আছে বাছ। কেতিয়াবা হয়তো মাজে মাজে ইণ্টাৰনেটটো দৰকাৰ হ'ব পাৰে। আজিকালিতো চবৰে হাতে হাতে মোবাইল, জিঅ', এয়াৰটেল ইণ্টাৰনেট। দিনটো এনেকে ইউটিউবে চাই থাকে, গেম খেলি থাকে, আপোনাৰ এইটো কি বুলি কয় ফ্ৰী ফায়াৰ নে কি, তাৰপিছত এইটো গেমটো বেন কৰিলে। এইবিলাকে খেলে দিনটো। পাবজি এনেকুৱা। ত' তাৰ সলনি এঘণ্টা যদি মোৰ এই ভিডিঅ'খিনি চাই এইখিনি প্ৰেক্টিচ কৰে, আপোনাৰ ছমাহৰ ভিতৰত এইটো মানে মোৰ প্ৰমিচ, মই বনাই দিম। গতিকে মোৰ ভিডিঅ'খিনি আপোনালোকৰ যদি ল'ৰা ছোৱালীখিনিকো দেখিছে, আপুনি নিজেও যদি শিকিব মন আছে, মোৰ ভিডিঅ'খিনি চাব। শিকিব পাৰিব। আৰু যি বুজি নাপায় তাৰ তলত কমেণ্ট কৰিলে হ'ল। আপোনাক এইখিনি মানে মই বুজাই দিম পিছত। ঠিক আছে, বাই বাই।